নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ। আৰু পবিত্ৰ শাওণ মাহৰ আজি যিহেতু প্ৰথমটো সোমবাৰ, আৰু প্ৰথমটো সোমবাৰে শিৱ মন্দিৰত সগণম ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। আজি মই উপস্থিত আছোঁ শিলপুখুৰী, মহানগৰীৰ শিলপুখুৰীৰ নৱগ্ৰহ স্মশান নিৰামহীয়া শিৱ মন্দিৰৰ প্ৰাংগণত। আৰু আজি এই মন্দিৰৰ পৰা সামগ্ৰিক পৰিৱেশ আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম। বহুত শান্তি অনুভৱ হয় আৰু বহুত ভাল লাগে। মই ইয়াতে সৰুৰ পৰা আহি আছোঁ, ওচৰতে থাকোঁ, আৰু আজি শাওণ মাহৰ প্ৰথম সোমবাৰ বুলি আহিছোঁ। বিশেষকৈ বহুত ভাল লাগিছে। হয়, বহুত সমাগম হয়। এতিয়া দেখিছে বহুত ভিৰ হৈ আছে। আচ্ছা লগ ৰ অৰুণাচল প্ৰদেশ, আচ্ছা লগ ৰ গুৱাহাটী মই আতি ৰহতি হওঁ। ইয়ে মন্দিৰ ভি সুনা হে, ইয়ে ফ্ৰেণ্ড হে তো লেকে আয়া হে তো আহি হওঁ, আচ্ছা লগ ৰ। মোৰো ভালে লাগিছে, মোৰো ইয়াতে অহা যোৱা হৈ থাকে। আজি শিৱ পূজাৰ দিনা আৰু ফাৰ্ষ্ট টাইম অহা হয়, ভাল লাগিছে। আহি কিনে চব দেখি কিনে তলত পূজা কৰিছোঁ। চাওঁ বাবাৰ আগত কিবা ভাবি আহিছোঁ, যদি হয়তো সেইটোকে আহিব। নমস্তে দিব্যসৌগে নমো বিনাগহস্তায় বজ্রহস্তায় বৈ নমো নমো দুশলহস্তায় দণ্ডবাঙ্গ হিমাবয়ে নমো তরিক্ষনাথনং ভূতনং পতয়ে নমো। ওম নমো শিবায়, ওম নমো শিবায়, ওম নমো শিবায়। প্রতি শাওণ মাহতে আর শিবরাত্রির সময় ইয়াত যথেষ্ট ভক্তর সমাগম হয়, সোমবার কেটাত বেশিকে হয়। অকল শিব বুলিয়ে নহয়, আমার শাওণ মাহটো হিন্দু ধর্মাবলম্বী যিসকলে শাক্ত তেওঁলোকে এক বেলেগ ধৰণে এই শাওণ মাহটো গ্ৰহণ কৰে শিৱৰ মাহ হিচাপে। আৰু প্ৰবাদ আছে যে এই শাওণ মাহত মানস কৰি কোনোবাই লিংগত বেলপাত আৰু পানী অৰ্পণ কৰিলে সেই তেওঁৰ মনোবাঞ্ছা পূৰ্ণ হয়। সেয়েহে শাওণ মাহত যথেষ্ট ভক্তৰ সমাগম হয়।